আইচু পৰৱৰ্তী খবৰ লৈ এবাৰ চেঙাত আৰক্ষীৰ অভিযান আৰু আৰক্ষীৰ অভিযানত জব্দ হ'ল বহু পৰিমাণৰ ড্ৰাগছ। আমি জনাইছোঁ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া মাৰাত্মক ড্ৰাগছৰ ভয়াৱহ ৰূপ। আমি জনাইছোঁ বৰপেটাত জব্দ কৰা হৈছে প্ৰায় 15 লাখ টকা মূল্যৰ বৃহৎ পৰিমাণৰ ড্ৰাগছ আৰু ব্ৰাউন চুগাৰসহ জালত পৰিল ড্ৰাগছ সৰবৰাহকাৰী। আমি জনাইছোঁ চেঙাত এবাৰ আৰক্ষীৰ ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চলিল আৰু বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আমিনুল মিয়া নামৰ এজন ড্ৰাগছ সৰবৰাহকাৰীক। আৰু আমি শেহতীয়া দৃশ্যাংশ দেখুৱাইছোঁ আৰু এনেধৰণে দেখিবলৈ পোৱা গৈছে ড্ৰাগছৰ বিৰুদ্ধে চেঙাত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ আৰু এইটো ড্ৰাগছ ব্যৱসায়ী কৰেক্ট কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। আৰু আমিনুল মিয়া নামৰ এই ড্ৰাগছ ব্যৱসায়টোক প্ৰায় 15 লাখ টকা ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰু আৰক্ষীৰ এটা সজাতি দলে অভিযানকাৰী দলটোৱে চেঙাৰ আগৰিয়াত চলাইছিল এই অভিযান আৰু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া ৰাজ্যৰ মাৰাত ড্ৰাগছৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন প্ৰান্তত এতিয়া আৰক্ষীয়ে জব্দ কৰিছে বহু পৰিমাণৰ ড্ৰাগছ আৰু এইবাৰ বৰপেটাৰ চেঙাত জব্দ কৰিবলৈ সক্ষম হৈছে প্ৰায় 15 লাখ টকা মূল্যৰ ড্ৰাগছ। আনহাতে বৰপেটা আৰক্ষীৰ জালত পৰিছে ড্ৰাগছ ব্যৱসায়ী আমিনুল মিয়া। বৰপেটা সদৰ পুলিচৰ এটা টীমে বৰাগদিয়া জেগাত আমিনুলসকলৰ ঘৰত বিশেষ সূত্ৰৰ পম খেদি পেলাই আমি অভিযান চলাইছিলোঁ আৰু অভিযান কালত তেখেতৰ ঘৰৰ পৰা আমাৰ 275 গ্ৰাম মানে ছাছপেক্টেড টু বি ব্ৰাউন চুগাৰ আমি ৰিকভাৰ কৰিবলৈ সক্ষম হৈছিলোঁ। আমাৰ যেতিয়া আমাৰ অভিযান কালত আমি আমিনুলসকলক আমি ইতিমধ্যে আটক কৰি আনিছোঁ, আমাৰ সোধা পোছা চলি আছে আৰু তেওঁৰ পজিশ্যনৰ পৰা আমি 275 গ্ৰাম ছাছপেক্টেড টু বি ব্ৰাউন চুগাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু এইখিনিৰ আনুমানিক মূল্য প্ৰায় 14-15 লাখ টকা হ'ব গোটেইখিনিৰ আনুমানিক মূল্য। আমি আমাৰ এতিয়া ইনভেষ্টিগেশ্যন চলি আছে আৰু ই তাৰ লগতে সেই আমিনুলৰ লগত আৰু কোনোবা আছে নেকি